নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ অন্য এটা ভিডিঅ' লৈ আপোনাক সকলোকে স্বাগতম জনালোঁ তো বন্ধু বান্ধৱীসকল আজি মই যাব ওলাইছোঁ বৰ্তমান গুৱাহাটী ইকম টাৱাৰ যিহেতু ইকম টাৱাৰত অগ্নিবীৰ জি ডি এক্সাম চলি আছে চ' বলক গুৱাহাটীৰ পৰা এবাৰ ঘূৰি আহোঁ কেনেকুৱানো হৈছে এক্সামবোৰ ভালদৰে চাইও আহোঁ ত' ভিডিঅ'টো চাই থাকক কেনেকৈনো বলোঁ কি কি আপোনালোকে যদি থাকিব বিচাৰে ক'তনো থাকিব পাৰে অতি কম দামৰ ভিতৰতে মানে চেটেলমেণ্টটো কৰিব পাৰিব তেনেহ'লে চাই থাকোঁ ভিডিঅ'টো শেষলৈকে চ' গাড়ী বহুত দূৰ অহাৰ পিছত ফাইনেলি গুৱাহাটী আহি পাই গ'লোহি চ' গুৱাহাটী চাওক দৃশ্যবোৰ পাহাৰৰ দৃশ্যবোৰ নিশ্চয় আপোনালোকে দেখা পাইছে এনি টাইম গাড়ী অহা যোৱা কৰিয়েই থাকে চ' গাড়ী চেঞ্জ কৰি দিলোঁ গাড়ী চেঞ্জ কৰিব তোমাক যেতিয়া মেজিকত উঠি ল'লোঁ এই বহুত কেইখন গাড়ী চেঞ্জ কৰিবলগীয়া হয় ত' আপোনালোকে বলক দেখাওঁ অলপ ক'ত লৈ আপোনালোকৰ ৰুম লৈছোঁ মই সকলোবোৰ আপোনালোকে দেখাবলৈ চেষ্টা কৰিম আপোনালোকে প্ৰাকৃতিক দৃশ্যবোৰ দেখিবলৈ দেখক আৰু মানে চাওক

啊。Oh. চ' বন্ধু বান্ধৱীসকল বলক এতিয়া গুৱাহাটী এয়াৰপ'ৰ্টলৈ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ছ' আপোনালোকে নিশ্চয় দেখা পাইছে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ গুৱাহাটী বোবলক আমাৰ ভিতৰখনটো আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ তো বলক দেখিছে আপোনালোকে বহুতো গুৱাহাটী এয়াৰপ'ৰ্টলৈ গৈ আহিছে বলক আমিও আমাৰ চাই চাই আহোঁ ভিতৰতো চাই থাকক ভালদৰে চ' বন্ধু বান্ধৱীসকল ভিতৰলৈ সোমাই আহিছোঁ আৰু ভিতৰত আপোনালোকে নিশ্চয় দেখা পাইছে হ'ব বাইক ষ্টেণ্ড আৰু পিনে কাৰ পাৰ্কিঙৰ কাৰণে হৈছে জেগা দেখিছে আপোনালোকে কাৰবিলাক এনেকৈ আহিছে আহি কৰি পিনে চেক কৰে চেক কৰি পেলাই সোমোৱাই দিয়ে চ' আমি ভিতৰলৈ গ'লোঁ গৈ নিশ্চয় আপোনালোকে দেখা পাইছে তাত প্ৰগোলবোৰ মানুহ আগ যোৱা কৰি আছে ব'লক আমিও এবাৰ ভিতৰৰ পৰা চাই আহোগৈ আপোনালোকক ভিডিঅ'টো দেখাবলৈ চেষ্টা কৰিম ভিডিঅ'টো আপোনালোকে চাই থাকক ভালদৰে চুগাইছ বহু অপেক্ষাৰ মূৰত ফাইনেলি বিমানবন্দৰ সোমাই গ'লোঁ ভিতৰত চ' বলক আপোনালোকৰ ভিতৰৰ যোনটো এয়াৰপৰ্টৰ ভিতৰত কেনেকুৱা এনেকুৱা কেনেদৰে টিকেট কাটা হয় বা কেনেদৰে ক'ত কি হয় সকলোবোৰ দেখাবলৈ চেষ্টা কৰিম ত' ভিডিঅ'টো চাই থাকক বৰ্তমান মই জুমকৈ দেখাই দিছোঁ দেখিছে আপোনালোকে বহুত ভাল হয় মানে আগতে যিমানবোৰ ধৰি লওক লেতেৰা আছিলে বা ভালদৰে সি নকৰে আজিকালি বহুত ভাল কৰি দিলে এয়াৰপৰ্টটো চ' গাইজ গুৱাহাটী এয়াৰপৰ্টৰ পৰা ভালদৰে চাইকৈ সোনকালে আহি ৰুমত শুই দিলোঁ শুই আহি ৰাতিপুৱা মোৰ একজাম আছিলে ইকম টাৱাৰত চ' আহি গ'লোঁ ত' এইকম টাৱাৰত নিশ্চয় আপোনালোকে দেখা পাইছে যিমানবোৰ কেণ্ডিডেট আহি উপস্থিত হৈছেহি সাতটা বজতে ৰিপৰ্টিং টাইম আছিলে সেইকাৰণে আমি সোনকালে আহি গ'লোঁ ছটা চল্লিছ পঞ্চল্লিছত এনেকুৱা ধৰণৰ আহি গ'লোঁ বহুত আগৰ পৰাই ইয়াত লাইন লৈ আছিলে নিশ্চয় আপোনালোকে দেখা পাইছে ত' গুৱাহাটী এইটো ইকম টাৱাৰত যোনটো অগ্নিবীৰৰ জি ডি এক্সাম চলি আছে চব অলপ আজি এক্সামটো দি লওঁ তাৰ পৰা আপোনালোকক দেখাব চেষ্টা কৰিম চ' আপোনালোকে দেখিছে বা কেণ্ডিডেট কিমান কেণ্ডিডেট আহিছে চ' বন্ধু বান্ধৱীসকল নিশ্চয় আপোনালোকে দেখা পাইছে গুৱাহাটীৰ এটা এখন উদ্যানেই আৰু তাত ভালদৰে নিশ্চয় দেখা পাইছে কেনেদৰে এৰোপ্লেন আছে আৰু এইটো পণ্ডিত জৱাহৰলাল নেহেৰুৰ মূৰ্তি নিশ্চয় দেখা পাইছে আমাৰ উদ্যান হয় উদ্যানত সকলোবোৰ মনোৰঞ্জনৰ কাৰণে আহে আৰু ইয়াত সকলোবোৰ চাই যায় আপোনালোকে দেখাব চেষ্টা কৰিম আমি সময় নহ'ল আমাৰ তাত নামি ভালদৰে চাবলৈ সেইকাৰণে মই বাহিৰৰ পৰা মানে গাড়ীৰ ভিতৰৰ পৰাই কেমেৰা কৰি আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ চ' আপোনালোকে দেখিছে তাত পুখুৰীটোত কি ধৰে এনেকৈ পানী ওপৰ দি কেনেদৰে ঘূৰি ফুৰে নিশ্চয় আপুনিও যদি যাব বিচাৰে যাব পাৰে চ' বহুত ভাল লাগে মানে পৰিৱেশটো নিশ্চয় আপোনালোকে দেখা পাইছে আৰু চাওক সকলো চাৰিওপেনে গোটেই সেউজীয়া গছ গছনীয়া ভৰি আছে আৰু মানুহ বহুত ভিৰ হয় তাত বিশেষকৈ জানুৱাৰী আৰু ফেব্ৰুৱাৰী মাহত বহুতে পিকনিক খাব আহে এই উদ্যানখনত যদি আপোনালোকে এখনত আহিব বিচাৰে কমেণ্ট ছেকশ্যনত জনাব মই তাৰ লোকেশ্যন দি দিম আৰু ক'ত ঠাইত কোন ঠাইত আছে সকলোবোৰ ডিটেইলছ আপোনালোকক দি দিম আপোনালোকে ইয়াত আহি পেলাই আপোনালোকে আহি পেলাই সুন্দৰ উপভোগ ল'ব পাৰিব ধুব লওক ভিডিঅ'টো অনস্পিক কৰি দিছোঁ তাৰপিছত আপোনালোকে দেখাবলৈ চেষ্টা কৰিছোঁ কোনখিনি আছে চ' ট্ৰেইনত উঠিলোঁ ঘৰলৈ বুলি গুৱাহাটী পণ্ডন বজাৰ টু চাপৰমু জংচন চ' আমাৰ চাপৰমু ওচৰৰে হয় আমি চ' চাপৰমু ষ্টেশ্যনৰ আহিবলৈ কাৰণে আমি উঠিলোঁ ট্ৰেইনত আৰু ট্ৰেইনত উঠি বৰ ধুনীয়া প্ৰাকৃতিক দৃশ্যবোৰ দেখাব গ'লোঁ সেইকাৰণে আপোনালোকক ভিডিঅ'টো দেখাব চেষ্টা কৰিলোঁ চ' আপোনালোকে চাওক ই ধুনীয়া সেউজীয়া পথাৰত আৰু লগতে পাহাৰৰ ওচৰত দেখিয়েই মনটো মানে ভাল লাগি যায় সেইকাৰণে আপোনালোকক দেখালোঁ ফাইনেলি কাইছ আহি আহি চাপৰমৌ জংচনৰ ওচৰৰ পালোঁহিয়েই আৰু আপোনালোকক এটা ভিডিঅ'টো আপোনালোকে ইমান সময়লৈকে চোৱাৰ বাবে ধন্যবাদ আৰু ভিডিঅ'টো যদি ভাল লাগিলে এটা লাইক কৰিব নাপাহৰিব আৰু লগৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটো নতুন আহি চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকণটো অন কৰিব নাপাহৰিব ত' আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ ত' ধন্যবাদ জয় অসম